সাগ্রামম আহিলে গৌভতি হৈছে বিটিসি প্রধান প্রমোদ বৰুৱা প্রমোদ বৰুৱা কেবল কমলা বিতৰণ কৰি থাকে বুলি মন্তব্য কৰিছে সাগ্রামম ইয়াৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ প্রমোদ বৰুৱা মই বটৰ ফল কমলা বিতৰণ কৰিছো কিন্তু সাগ্রামম আহিলে 17 বছৰ ধৰি কেবল মদ আৰু গুলি বিতৰণ কৰিছে 17 বছৰ 2003 কোটি টকা কলৈ গল বুলি প্ৰশ্ন সাগ্রামম আহিলে আৰু অদহম আন্তজিলা ছোৱালী কাবাডী খেল অনুষ্ঠানত অংশ লৈ এই মন্তব্য ব্ৰিটিছ প্ৰধানগৰাকী মই কমলাহে বিলাইছো কমলা খাইছো হে তেখেতে যে 17 বছৰ মদ বিলালে ইয়াৰ হিচাপটো কোনে দিব মই গুলি বিলোৱা নাই কাৰোৰ মাজত মই হিংসা বিলোৱা নাই কাৰোৰ মাজত মই মানে কোনো জাতি জনগোষ্ঠীৰ মাজত ভেদাভেদ কৰা তেনেকুৱা বিষ বিলোৱা নাই বড়ো অবড়োক মানে সৃষ্টি কৰাৰ বিষ বিলোৱা নাই মই কমলা বিলোৱাটোতো ভালে পাব লাগে বতৰৰ কমলা চবে খাব লাগে আজি তেখেতে কমলা খাব নাজানাৰ কাৰণে এনেকুৱা অৱস্থা হৈছে গতিকে মই কোনোদিনে তেখেতৰ নিচিনা মদ বিলাবলৈ নাযাওঁ তেখেতৰ নিচিনা মানে চৰকাৰী ধন আত্মসাত কৰি ৰাইজক বিলাই ভোট ল'বলৈ নাযাওঁ তেখেতে যিবিলাক কাম কৰি আছে সেইবিলাক কাম আমাৰ নীতিৰ পৰিপন্থী হয় গতিকে নিৰ্বাচন আহিলে বিভিন্ন কথা ক'ব তাৰ ভিতৰত তেখেতে এইটোও কৈছে আজি বন্দুক বাৰুক যিবিলাক ৰিকভাৰ হৈ আছে এইবিলাক কাৰ তেখেতসকলে অপেনলি কওক এইটো কাৰ আছে কাৰ নাই কেনেকৈ ৰিকভাৰী হ'ল এই বন্দুক বাৰুদবিলাক স্কৰপিঅ'টো কাৰ আছিলে কেনেকৈ আছিলে এইবিলাক অপেনলি কওক কিয় মানে 35 লক্ষ মানুহবিলাকক ইমান মানে এটা ভাবুকিৰ আওতাত ৰাখিছে কিয় মানে ইমান এটা থ্ৰেডত ৰাখিছে এনেকুৱাটো কৰিব নাপায় নহয় আপুনি ৰাজধৰ্ম পালন কৰক চৰকাৰত 17 বছৰ বহি আছিলে সেই সময়ত নিৰাপত্তা দিব পৰা নাই ৰাইজক দুখীয়া গৰীব মানুহবিলাকক যিটো আঁচনি দিব লাগে দিব পৰা নাই 2023 2300 কোটি টকা লুটি পেলাই গুচি গ'ল এই চৰকাৰখনত মানে এতিয়া আজি তেখেতসকলে কথা ক'বলৈ ইয়াত মানে যিটো মানে অলপ যে আইডিয়লজি নাই কণ্ঠাবোধ নকৰে সেইটোৱে আমাৰ গণতন্ত্ৰৰ সবচে দুৰ্ভাগ্যজনক কথা তেখেতৰ যিটো কথা কোৱাৰ মিন কালি তেখেতে কৈছে আমাৰ আগত যে তেখেতে তেনেকুৱা মিন কৰা নাছিলে কিন্তু তাত অলপ মিছকোড হৈ গৈছে বুলি কৈছে এতিয়ালৈকে আমাৰ দলৰ মাজত এলায়েন্স কাৰ লগত হ'ব কি হ'ব এতিয়ালৈকে বিতংকে আলোচনা কৰা হোৱা নাই তো গতিকে আমাৰ দলীয় কৰ্মীৰ মাজত ক'ৰবাত কিবা কিবি কথা ওলোৱা সেইটো ডাঙৰ কথা নহয় ক'ৰবাত বিজেপিৰো ওলাব পাৰে জি এছ পিৰো ওলাব পাৰে সেইটো সময়ত চব ঠিক হৈ যাব মদটো বিলোৱা নাই মই কমলাহে বিলাইছোঁ কমলা খাইছোঁ আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিচ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271 নম্বৰত এ চি চিৰ 5 নম্বৰত ডি চি এম ডিজিটেলত 156 নম্বৰত এন আৰ এল কেবল টিভিত 14 নম্বৰত আৰু জে চি চিৰ 144 নম্বৰত